5 বছৰৰ পৰা গাহৰি পালন কৰি থাকি যেতিয়া নিজে এটা পুঁজি গোটাব পৰা হৈছে তেতিয়া কি কৰিছে খুব ভাল ধৰণে এখন ফাৰ্ম কৰিম বুলি নিজৰ যিটো হেপাহ নিজৰ যিটো মন এটো লৈ পেলাই কাম কৰি আছে যথেষ্ট ওখ হৈছে বকুলি চক আপোনাৰ তুমি গাহৰি গুটো কি কৰা মই গাহৰি গুটো আসলতে গোটাই ৰাখো জেগাত তাৰ পিছত যেতিয়া শুকাই যায় তাৰপা পুৰা ছিটিয়াই দিওঁ হাকত মানে খেতিও কৰিব পাৰি চক এয়া গাহৰি গু দি পেলাই ই খেতিও কৰিছে এয়া চক এনে ধৰণে কিমান ওখ ওখ হৈছে চক আপুনি পাত খিলাই চক কিমান ডাঙৰ হৈছে দেখিছেনে তলত এটা খুব ধুনীয়াকৈ বিম দি লৈছে তলটো কিন্তু বিম দিয়ে লৈছে সেই বিমত যেনেকৈ বাঁহটো মানে ফচাই দিছে বছৰেকত 15 লাখৰ ওচৰা-ওচৰি হয় 15 লাখৰ ওচৰা-ওচৰি হয় ন নমস্কাৰ বন্ধুসকল মই সুদীপ্ত বৰা আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে আৰু বৰ্তমান মই গোলাঘাট সমষ্টিৰ চেলেঙিত উপস্থিত আছোঁ আৰু এজন বন্ধুৰ ওচৰত আহিছোঁ আপোনালোকক চিনাকি কৰাই দিব আহিছোঁ বন্ধুজনে মোটামুটি 4-5 বছৰৰ পৰা গাহৰি পালনৰ লগত জড়িত আজি এখন খুব ধুনীয়াকৈ এখন ফাৰ্মো বনাই আছে সকলো কথা পাতিম বন্ধুজনক মই চিনাকি কৰাই দিব বিচাৰিছোঁ নমস্কাৰ তোমাৰ অকমান পৰিচয়টো জানিব চেষ্টা কৰিম মোৰ নাম হৰত গগৈ হয় মোৰ ঘৰ চেলেঙি কিমান দিনৰ পৰা গাহৰি পালনৰ লগত জড়িত মোৰ প্ৰায় 5 বছৰে হ'ল 5 বছৰ হ'ল ন বৰ্তমান কি ব্ৰিড লৈ পেলাই কাম কৰি আছা বৰ্তমান মোৰ ওচৰত ইয়ৰ্কশ্বায়াৰ লেণ্ডেছ হয় দুটাই ব্ৰিড আছে 5 বছৰৰ পৰা গাহৰি পালন কৰি থাকি যেতিয়া নিজে এটা পুঁজি গোটাব পৰা হৈছে তেতিয়া কি কৰিছে খুব ভাল ধৰণে এখন ফাৰ্ম কৰিম বুলি নিজৰ যিটো হেপাহ নিজৰ যিটো মন এটো লৈ পেলাই কাম কৰি আছে আৰু ইয়াতে চোৱা এখন খুব ধুনীয়াকৈ এখন ফাৰ্ম নিজে বনাইছে তো কিমান ৰুম বনাইছে ইয়াতে 22টা ৰুম বনোৱা হৈছে 22টা ৰুম হয় তো এইটো কিমান সাইজৰ ৰুম বনাইছা এই 4টা ফেয়াৰিঙৰ কাৰণে বনোৱা হৈছে 8x10 8x10 বনাইছা আৰু এইফালে এইখিনি হেবু সব 5x10 এইটো 5x10 বনাইছা ন মোটামুটি কিমান 22টা ৰুম বৰ্তমান বনোৱা হৈছে কিমান টকা এতিয়া মানে এতিয়ালৈকে ইনভেষ্টমেন্ট কৰিছে ফাৰ্মখনত এতিয়ালৈকে প্ৰায় 2 লাখ মান হৈছে গাহৰি যিটো গু আপোনালোকে বহুতে সুধি আছে যে গাহৰি গুটো কি কৰা যায় গাহৰি গুটো আসলতে কি কৰে মানে কেঁচাই আনি মানে গাহৰি গুটো মানে ফাৰ্মৰ পৰা লৈ আনা হয় এনে ধৰণে চক ইয়াতে আনি পেলাই এনে ধৰণে থৈ দিয়া হৈছে আৰু এই যিটো বস্তুটো শুকাই যোৱাৰ পাছত কি হৈছে এনে ধৰণে মুৰ্গীও খুচৰি দিয়ে বা শুকাই যোৱাৰ পাছত এনে ধৰণে মেলি দিয়া যায় আসলতে এইখন এখন বাগান আছিলে মোটামুটি এইখিনি চক গছপুলি হৈ আছে বাগান দেখিছেনে এই বাগানখনত কিমান দিন হৈছে বাগানখন এবছৰ আসলতে এবছৰ বাগানখনেতো ইনকাম নিদিয়ে গতিকে চৰতে কি ভাবিছে ইয়াত মাজে চক ভোট জলকীয়া খেতি কৰিছে দেখিছেনে ভোট জলকীয়া খেতি কৰি পেলাই ইয়াৰ পৰা মানে লাভ কেনেকৈ উলিয়াব পাৰি দুপইচা কেনেকৈ ইনকম কৰিব পাৰি সেইটো চেষ্টা কৰিছে মাজে এয়া আছে ওলকবি আৰু বন্ধাকবিৰ যিটো খেতি আসলতে ইয়াৰ গুটো দি পেলাই যিটো খেতি কৰিছে ভোট জলকীয়া বৰ্তমান কিমান আছে বৰ্তমান 700 মান আছে 700 মান আছে আৰু কেই বছৰ মানে কিমান দিনৰ পৰা তুমি ভোট জলকীয়া কৰি আছা যোৱা বছৰহে আৰম্ভ কৰিছিলো আচ্ছা এবাৰ দ্বিতীয় বছৰ আৰু ইয়াতে কি সাৰ দিছা তুমি ইয়াত সব গাহৰি গৈ দিয়া আছে সব গাহৰি গু দিয়া আছে অলপমান গৰু গোবৰ দিয়া আছে মানে গাহৰি গুটো আপোনালোকে ফাৰ্মখনৰ পৰা কেঁচাই তেনেকৈ যদি বুটলি আনি পেলাই এনে ধৰণে খেতিও কৰিব পাৰে আৰু তেতিয়া ফাৰ্মখনৰ যিটো গোন্ধ এই গোন্ধটো আপোনাৰ নাথাকে আসলতে গু আৰু মুটটো যেতিয়া মিক্স হৈ পেলাই এক জেগাত গুচি যায় তেতিয়াহে খুব এটা বেয়া সেন্ট কিন্তু গাহৰি ফাৰ্মখনে মাৰে গতিকে আপোনালোকে গুটো যদি সাইড কৰি পেলাই লৈ আহে আৰু মুটটো যদি পানী মাৰি পেলাই অতৰাই দিয়ে তাহলে ফাৰ্মখনত কোনো কাৰণত আপোনালোকে বেয়া গোন্ধ মানে নাথাকে হয়নে নহয় আৰু ইয়াৰ পৰা কি মানে গুটো ভাল নে তোমাৰ মানে ভাল সাৰৰ কাম কৰিছে ধুনীয়া সাৰৰ কাম কৰিছে ন আৰু এইফালে চক আপোনাৰ এ দেখিছেনে কুলা হৈ আছে ভোট জলকীয়া কুলা হৈ আছে যথেষ্ট ওখ হৈছে বকুলি চক আপোনাৰ আসলতে বকুলিটো ইমান ওখই হয় নেকি হয় ইমানটোৱে হয় ওখ তেতিয়া মোটামুটি যথেষ্ট আপোনাৰ 2 ফুটতকৈ বেছি ওখ আছে হয়নে হয় 2 ফুটতকৈ বেছি ওখ আছে আৰু এইফালে ওলকবি আছিলে ওলকবিখিনি খোৱা হ'ল ইয়াত ওলকবি আছিলে ন এইফালে ওলকবি আছিলে আৰু এয়া কি বকুলিয়ে নে বন্ধাকবি ফুলকবি এয়া হ'ল ফুলকবি চক এয়া ফুলকবি আৰু মাজে আছে বন্ধাকবি এই সিফালে আছে বন্ধাকবি কিমান ওখ হৈছে চক আপুনি পাত খিলাই চক কিমান ডাঙৰ হৈছে দেখিছেনে গতিকে এইটো আমাৰ কোনো কিন্তু মেডিচিন বেলেগ কেমিকেল দি পেলাই কৰা মানে খেতি নহয় আসলতে ঘৰত কৰিবৰ কাৰণে কৰিছে ঘৰত খাবৰ কাৰণে এইফালে চক এইফালে বৰ্তমান কি হৈছে বাঁহেৰে দি পেলাই তুমি কামটো চলাই আছিলা হয় নে নহয় আৰু ইয়াক খুব ধুনীয়া চক পোৱালি বিক্ৰী কৰিবৰ কাৰণে আছে নেকি নাই এইখিনি পোৱালি সম্পূৰ্ণ ঘৰলৈ ৰখা হৈছে নতুন ফাৰ্মৰ কাৰণে ঘৰলৈ ৰাখিছে ন এয়া নিজৰে পোৱালি তোমাৰ নিজৰ পোৱালি হয় আচ্ছা এই ইয়ৰ্কশ্বায়াৰ হয় আৰু এইফালে আছে এয়া গাভিনী হৈ আছে কিজন গাভিনী হৈ আছে ন এই প্ৰথমবাৰ দিছা নেকি একদম প্ৰথমবাৰ দিছা আৰু এইটো বৰ ন হয় এয়া বৰ চক এয়া বৰ আৰু এইফালে আছে এই পোৱালি দিলে এবাৰ দিলে পোৱালি আৰু এইফালে
এইফালে দুজনী ন মাইকী দুজনী গিল্ট হয় আচ্ছা এইফালে আছে আৰু এয়া পোৱালি অলৰেডি দিলে কেটা দিছিলে পোৱালি তাই ইয়াৰ 10টা দিছিলে 10টা ন এয়া 10টা পোৱালি দিছিলে এই দুটা লগত আছে নে বাকি 10টাই আছে 10টা নাই নেকি 8টা মান আছে এইফালে আপোনাৰ চক এয়া পোৱালি দিছে এইয়া ধুনীয়া পোৱালি আছে এইফালেও আছে এয়া তিনিজনী গিল ক্ৰছ কৰালা নাই ক্ৰছ এতিয়ালৈকে দিয়া নাই আৰু এইফালে আছে এইকেইটা ফেটেনাৰ খাচী এইকেইটা খাচী ৰাখিছে চক এই মোটামুটি 90 মান হ'ব ন 90 প্লাছ হ'ব এইকেইটা 3টামান কুইণ্টেল প্লাছ হ'ব এইকেইটা চক মানে যেটো খাচী ৰাখিছে আৰু এইকেইটা কি বহাগৰ বিহুলৈ উলিয়াবা নেকি বিহুলৈকে উলিয়াব পৰিকল্পনা আচ্ছা বিহুলৈকে উলিওৱা পৰিকল্পনা কৰিছে আৰু এহেত দুজনে কি পোৱালি দিলে দিলে থাৰ্ড টাইম গাভিনী হৈ আছে থাৰ্ড টাইম এয়া চক থাৰ্ড টাইম মানে যেটো গাভিনী কৰিছে আচলতে বাহৰ গড়ালখন এনেধৰণে তুমি মানে পৰিচালনা কৰোঁতে কিবা অসুবিধা হৈছে নি এই প্ৰথম অৱস্থাত অসুবিধা নহয় কিন্তু 2টা বছৰ পাৰ হোৱাৰ পিছত অসুবিধা হয় গোটেই গুৰিবিলাক পচি যায় আচ্ছা হয় যেটো চক হি তলত এটা খুব ধুনীয়াকৈ বিম দি লৈছে তলটো কিন্তু বিম দিয়ে লৈছে সেই বিমত যেনেকৈ বাঁহটো মানে ফচাই দিছে হয়নে নহয় হয় গতিকে এনেধৰণে কৰিছে আচলতে কম বাজেটত কাম কৰিছে এনেধৰণে কাম কৰি সেইখন এটা নতুনকৈ বনোৱাৰ এটা পৰিকল্পনা কৰিছে হয় আমাৰ ইনভেষ্টমেণ্টটোৱে খুব মেইন হয়নে নহয় আমাৰ ইনভেষ্ট মানে কৰিবৰ কাৰণে আমাৰ কেপিটেলটো মানে পইচা নাথাকে পইচা নথকাৰ কাৰণে আমি কম বাজেটত কামটো কৰিব লগা হয় আৰু এনেধৰণে কৰি যেতিয়া সফল হৈছে নিজৰ এটা পুঁজি যেতিয়া গোট খাইছে তেতিয়াহে ডাঙৰ এটা মানে ঘৰ বনাবৰ কাৰণে কিন্তু ৰুম বনাবৰ কাৰণে সি চেষ্টা কৰিছে হয়নে নহয় গতিকে এইখিনিয়ে বৰ্তমান তোমাৰ কিমান আছে বৰ্তমান মোৰ সবে দাম 43 মান আছে 43 মান আছে আৰু বৰ্তমান পোৱালি কেনেকৈ বিক্ৰী কৰিছা তুমি এবাৰ পোৱালি এবাৰ সব 6000 কে বিকা হ'ল 6000 কে আৰু এবাৰ জানুৱাৰী ডিচেম্বৰত কিবা বিকিলানে মাংসৰ কাৰণে জানুৱাৰীত অলপমান দিয়া হ'ল ন তোমাৰ বছৰেকত কিমান টকা এই মানে আৰ্নিং এটা হৈ আছে এই গাহৰি ফাৰ্মখনৰ পৰা আৰ্নিং বুলি ক'বলৈ হ'লে বছৰেকত 15 লাখৰ ওচৰা-ওচৰি হয় 15 লাখৰ ওচৰা-ওচৰি হয় ন আৰু এই ফাৰ্মখনৰ পৰাই চক বছৰেকত 15 লাখ টকা নিজ স্বাধীন হিচাপে ইনকম কৰিবৰ কাৰণে তাই সক্ষম হৈছে আচলতে আৰু দানা বৰ্তমান কি ব্যৱহাৰ কৰি আছা দানা ডিহিউজ আৰু জাফা ব্যৱহাৰ কৰি আছা ন হয় মানে সম্পূৰ্ণ ড্ৰাই ফিডতে তুমি ৰাখিব চেষ্টা কৰিছা ফাৰ্মখন হয় গতিকে এইখিনি গাহৰি চক খুব ধুনীয়া হৈ আছে গাহৰিখিনি এই কেইবাৰ পোৱালি দিলে এই সেকেন্ড বাৰ হ'ব এবাৰ সেকেন্ড বাৰ পোৱালি দিব দিছে ন গতিকে এইখনেই হ'ল চৰতৰ ফাৰ্ম আৰু এইখন এনেধৰণে কৰি আজি 5 বছৰৰ পাছত নতুন এখন ফাৰ্মৰ পৰিকল্পনা কৰিছে গতিকে গাহৰি ব্যৱসায় কৰি সুখীনে সম্পূৰ্ণ সুখী ন গতিকে ইয়াত সুখী কাৰণে আচলতে তাত আকৌ পৰিকল্পনাটো বহাই আছা হয় গতিকে এইখনেই হ'ল ফাৰ্ম গতিকে এনেধৰণে আমাৰ পালকখিনিয়ে নিজ স্বাধীনভাৱে ব্যৱসায় কৰি আছে গতিকে আজি যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকক বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আৰু ভিডিঅ' কিবা বিক্ৰী কৰিবলৈ কিবা আছে নি তোমাৰ বৰ্তমান নাই ন বৰ্তমান বিক্ৰী কৰিবলগীয়া নাই গতিকে আপোনালোকে যদি চেনেলটোত নতুনকৈ ভিডিঅ' চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব তো আজিলৈ আহোঁ আকৌ নতুন এটা লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ বন্ধুসকল